নমস্কাৰ বন্ধুসকল, পুনৰ এটি নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভিডিঅ'টি যেন শেষলৈকে চাই লগতে চেনেলটি ছাবস্ক্ৰাইব কৰি ভিডিঅ' বনোৱাৰ বাবে উৎসাহিত কৰিব বুলি আশা থাকিল, কাৰণ আপোনালোকৰ সহাৰিয়ে আমাৰ প্ৰেৰণা। বন্ধুসকল, আজি আমি সকলোৱে সদায় ব্যৱহাৰ কৰা এটি নাম্বাৰৰ কথা আলোচনা কৰিম, সেয়া হৈছে পিনক'ড। পিনক'ড কি, ই কেনেদৰে কাম কৰে, তাৰ সবিশেষ এই ভিডিঅ'ৰ যোগেদি আপোনালোকক জনাবলৈ ওলাইছোঁ। পিনক'ডৰ ফুল ফৰ্ম হ'ল পোষ্টেল ইণ্ডেক্স নাম্বাৰ। ইয়াক ভাৰতবৰ্ষত 1972 চনৰ 15 আগষ্টত প্ৰৱৰ্তন কৰিছিল। এই পিনক'ড ভাৰতৰ বিভিন্ন ঠাইসমূহৰ সঠিক অৱস্থান জানিবৰ বাবে ব্যৱহাৰ কৰা হয়। এই পিন নাম্বাৰ 6টা সংখ্যাৰ দ্বাৰা প্ৰকাশ কৰা হয় আৰু প্ৰতিটো সংখ্যাই একোটাকৈ বিশেষ অৰ্থ বহন কৰে। এই পিনক'ড ছিষ্টেমটো ভাৰতত শ্ৰীৰাম ভিখাজী বেলানকাৰে প্ৰৱৰ্তন কৰিছিল। তেওঁ এজন সংস্কৃত পণ্ডিত আৰু ইউনিয়ন মিনিষ্ট্ৰী অফ কমিউনিকেশ্যনৰ এডিচনেল ছেক্ৰেটাৰী আছিল আৰু লগতে পোষ্ট এণ্ড টেলিগ্ৰাফ বৰ্ডৰ ছিনিয়ৰ মেম্বাৰ আছিল। এতিয়া জানো আহক পিনক'ড কিয় প্ৰয়োজনীয়। ভাৰতবৰ্ষ হৈছে বিশ্বৰ সকলো ৰাষ্ট্ৰৰ ভিতৰত আটাইতকৈ বৃহৎ পোষ্টেল নেটৱৰ্ক থকা ৰাষ্ট্ৰ, য'ত 1.5 লাখতকৈ অধিক পোষ্ট অফিচ আছে আৰু এই অফিচসমূহে চিঠি পত্ৰ, বিভিন্ন বস্তু সঠিক ঠাইলৈ অনা নিয়া কৰে। যিহেতু পিনক'ডে সঠিক অঞ্চলটো জনাত সহায় কৰে, ফলত মেইলসমূহ সহজতে সেই ঠাইলৈ নিব পাৰে। সমগ্ৰ দেশত ভৌগোলিক অৱস্থানসমূহ চাই ইয়াক 9টা ভাগত ভাগ কৰা হৈছে। এতিয়া জানো আহক পিনক'ডে কেনেদৰে কাম কৰে। পোষ্টেল ইণ্ডেক্স নাম্বাৰ হৈছে 6টা সংখ্যাযুক্ত। ইয়াৰ প্ৰতিটো সংখ্যাই কিছুমান বিশেষ বিশেষ কথা সূচায়। ইয়াৰে প্ৰথম সংখ্যাই ভাৰতৰ ক্ষেত্ৰ বা অঞ্চলক সূচায়, দ্বিতীয় সংখ্যাই উপ অঞ্চল বা উপক্ষেত্ৰক সূচায়, তৃতীয় সংখ্যাই নিৰ্দিষ্ট জিলাক বুজায় আৰু বাকী 3টা সংখ্যাই জিলাৰ ভিতৰত থকা নিৰ্দিষ্ট পোষ্ট অফিচসমূহক বুজায়। আৰু এনেদৰেই আপুনি বা মই পঠিওৱা যিকোনো বস্তু অতি সহজে এঠাইৰ পৰা আন ঠাইলৈ নিয়াত সহায় হয় আৰু নিৰ্দিষ্ট ব্যক্তিজনৰ হাতত পৰেগৈ। সঁচাকৈ ই অতি প্ৰয়োজনীয় প্ৰণালী আৰু এই নম্বৰক বাদ দি আমি চলিব নোৱাৰোঁ। ই অতিকৈ গুৰুত্বপূৰ্ণ। গতিকে আজিলৈ ইমানেই। কেনে পালে ভিডিঅ'টি? যদি ভাল পালে তেন্তে ভিডিঅ'টি শ্বেয়াৰ, লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ।